তুলিকা ভণ্টিক লগ পালে কি হয় জানো অকল গানেই শুনি থাকিবলৈ মন যায় ভয়েসটো কিবা এটা ভাল লাগে আপোনালোকৰতো নিশ্চয় ভাল লাগে চাগে এই ভাগৰ ভয়েসটো শুনিবলৈ তাকে এটা সুন্দৰ গীত এই গাব আমাৰ জুবিন দাৰ গান এটা গাব বঢ়িয়াকে চেষ্টা কৰিব মানে তাকে অলপমান উপভোগ কৰকচোন মই জুবিন গাৰ্গ আৰু অনিন্দিতা পাল বাৰতি মই খুব প্ৰিয় গীত গাবলৈ চেষ্টা কৰিছো তোমাৰ প্ৰিয় ন এই গীতটো হয় শুভ্ৰ বলাকাৰ দেউকাত সপোন ৰহন দূৰণিৰ সাগৰ পাৰত বাজে বাঁহী মধুসনা শুভ্ৰ বলাকাৰ দেউকাত সপোন ৰহন দূৰণিৰ সাগৰ পাৰত বাজে বাঁহী মধুসনা সমীৰে বজাই বাঁহী মৃদু মধুৰ ৰাগিনী জাগে মন মিঠে দুৰুহিয়াৰ কপনি সাগৰ নীলা দুচকুত সপোনৰে ৰহন শুভ্ৰ বলাকাৰ দেউকাত সপোন ৰহন দূৰণিৰ সাগৰ পাৰত বাজে বাঁহী মধুসনা লা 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 ধন্যবাদ ভাল লাগিল সুন্দৰ এটি গীত শুনোৱালে তুলিকাই আৰু আপোনালোকৰ কেনেকুৱা লাগিলে জনাই দিব নিশ্চয় ভাল পালে চাগে এই গীতটি তাৰপিছত আৰু তুমি কিবা ক'বা নেকি ধন্যবাদ জনালো আপোনালোকক ইমান দূৰৰ পৰা আহি ইমান মৰম দিয়াৰ বাবে মোক আৰু এই চেনেলটোৰ সকলো দৰ্শকলৈ মোৰ আন্তৰিক ধন্যবাদ জনাইছো দাদাই বহুত কষ্ট কৰিছে আৰু সকলোৱে দাদাক সঁহাৰি জনাই দাদাক এই চেনেলটোত আগুৱাই নিয়াত লগতে সাবস্ক্ৰাইব কৰিব চেনেলটো যিমান পাৰে সকলোৱে শ্বেয়াৰ কৰিব সকলো ভিডিঅ'বিলাক আৰু দাদাক আৰু ভাল কাম কৰিবলৈ আপোনালোকে সকলোৱে উৎসাহ দিব ধন্যবাদ থেংক ইউ এই তুলিকাহঁতৰ ঘৰতে আজি আহিছিলো এই ঘৰৰ মানে চোতালতে ভিডিঅ' শ্বুটটো লৈ আছো বঢ়িয়াকে মানে জেগাটো মানে ঠাণ্ডা পালো আৰু মানে সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশ এই জেগাডোখৰত মানে গছ গছনি ধেৰ আছে সেইকাৰণে এই জেগাডোখৰতে শ্বুটটো ললো মানে ভিডিঅ' শ্বুটটো সেই আৰু আজিলৈ আহিছো তাৰপিছত নতুন এটা বেলেগ ভিডিঅ'ত আকৌ লগ পাম আপোনালোকক বাই বাই